75 বছৰ আগতে ভাৰতবৰ্ষ যি উদ্দেশ্য লৈ আমাৰ হাজাৰ হাজাৰ সেনানীয়ে আত্মবলিদান দিছিলে সেই উদ্দেশ্য কিন্তু সফল হোৱা নাই। আজিও ভাৰতবৰ্ষৰ এক তৃতীয়াংশ মানুহ দৰিদ্ৰ সীমাৰেখাৰ তলত, বহুতো মানুহ নাখাই থাকিবলগীয়া হৈছে। মোদীয়ে কৈছিলে 2 লাখকে মানুহ প্ৰতি বছৰে চাকৰি দিব, কিন্তু আজি শিক্ষিত যুৱক যুৱতীসকল হতাশাগ্ৰস্ততাত। এইটো মই স্বাগতম জনাইছোঁ। আমাৰ স্বাধীনতা যুদ্ধত হাজাৰ হাজাৰ ভাৰতীয় মানুহে প্ৰাণ আত্মবলিদান দিছিলে, তাৰ বিনিময়ত আমি স্বাধীনতা পালোঁ। কিন্তু দুৰ্ভাগ্যজনক কথা হ'ল, স্বাধীনতাৰ 75 বছৰ পাৰ হোৱাৰ পিছতো যি লক্ষ্য উদ্দেশ্য লৈ ভাৰত স্বাধীন হৈছিলে, প্ৰত্যেকজন মানুহৰ যি মৌলিক অধিকাৰ, খাদ্য বস্ত্ৰ বাসস্থানৰ ব্যৱস্থা কৰা, আজি দুৰ্ভাগ্যজনক কথা যে 75 বছৰ পিছত আমি আজাদী কা অমৃত মহোৎসৱ পালন কৰিছোঁ ঠিকেই, কিন্তু এই ভাৰতবৰ্ষতে 33% মানুহ এতিয়াও দৰিদ্ৰ সীমাৰেখাৰ তলত। তেওঁলোকৰ আজিও খাবলৈ খাদ্য নাই, দুবেলা দুমিটি খাবলৈ খাদ্য নাই, তেওঁলোকৰ বস্ত্ৰ নাই, তেওঁলোকৰ থাকিবলৈ বাসস্থান নাই। মোদী ডাঙৰীয়াই আজিৰ পৰা 3 বছৰমান আগতে তেখেতে ঘোষণা কৰিছিল যে 2022 চনত আজাদী কা অমৃত মহোৎসৱৰ দিনা প্ৰত্যেকজন মানুহৰ পকী ঘৰ থাকিব। বাকী আজি পকী ঘৰটো বাদেই দিয়ক, আজি মানুহৰ মৌলিক অধিকাৰখিনিও পূৰণ কৰিব পৰা নাই। তাতোকৈ ডাঙৰ কথা যে আমি ব্ৰিটিছৰ শাসনৰ পৰা মুক্তি লাভ কৰিলোঁ হয়, কিন্তু এতিয়া দেখিছোঁ মোদীৰ নেতৃত্বত আমাৰ দেশৰ এপদ এপদকৈ অতি মূল্যৱান সম্পদ এই চৰকাৰে বিক্ৰী কৰি আছে। আৰু তেওঁলোকৰ প্ৰিয় কিছু কৰ্পৰেট হাউচে লাখ লাখ কোটি টকাৰ ঋণ লৈ ইয়াৰ পৰা পলাই গ'ল। লাখ লাখ কোটি টকাৰ ঋণ তেওঁলোকে মুক্ত কৰি দিলে। গতিকে আমাৰ যিসকল স্বাধীনতা যুঁজাৰু আছিলে, যিসকলে আত্মবলিদান দি ভাৰতবৰ্ষক স্বাধীন কৰিছিলে, তেওঁলোকৰ উদ্দেশ্য এইটো নাছিলে। তেওঁলোকৰ উদ্দেশ্য আছিলে ভাৰতবৰ্ষৰ প্ৰতিজন নাগৰিকে সমান অধিকাৰ পাব, সুখে শান্তিৰে বাস কৰিব। সেই আশা কিন্তু সুদূৰ পৰাহত হৈ আছে। লাইনত ক'ব খোজা নাই, তেওঁলোকে আজাদী কা অমৃত মহোৎসৱ পালন কৰা আমাৰ প্ৰতিজন ভাৰতীয়ৰে হয় গৌৰৱৰ বিষয়, এইটো মই স্বীকাৰ কৰোঁ। এইটোত মই একো ক'ব খোজা নাই, কিন্তু 75 বছৰ আগতে ভাৰতবৰ্ষ যি উদ্দেশ্য লৈ আমাৰ হাজাৰ হাজাৰ সেনানীয়ে আত্মবলিদান দিছিলে সেই উদ্দেশ্য কিন্তু সফল হোৱা নাই। আজিও ভাৰতবৰ্ষৰ 1/3 মানুহ দৰিদ্ৰ সীমাৰেখাৰ তলত, বহুতো মানুহ নাখাই থাকিবলগীয়া হৈছে। ভোক এটা ডাঙৰ আমাৰ কাৰণে সমস্যা। গতিকে আৰু ভাৰতবৰ্ষৰ যে এপদ এপদকৈ সম্পদ বিক্ৰী কৰিছে বা লাখ লাখ কোটি টকা তেওঁলোকৰ কৰ্পৰেট হাউচে আত্মসাত কৰিছে বা লোন মাফ কৰি দিছে, এইবোৰে আটাইতকৈ দুৰ্ভাগ্যজনক কথা। আজাদী কা অমৃত মহোৎসৱ আজি প্ৰকৃতাৰ্থত আমি পালিব পাৰিলোহেঁতেন যদিহে ভাৰতবৰ্ষখনত দৰিদ্ৰতা বোলা কোনো বস্তু নাথাকিলেহেঁতেন। মানুহৰ প্ৰয়োজনীয় মৌলিক অধিকাৰ, খাদ্য বস্ত্ৰ বাসস্থান প্ৰত্যেকৰ কাৰণে যোগাৰ হ'লহেঁতেন। আজি লাখ লাখ মানুহ নিবনুৱা হৈছে। মোদীয়ে কৈছিলে 2 লাখকৈ মানুহ প্ৰতি বছৰে চাকৰি দিব, কিন্তু আজি শিক্ষিত যুৱক যুৱতীসকল হতাশাগ্ৰস্ততাত। লাইনত লৈ যাব খোজা নাই, আজাদী কা আমাৰ যি সময়ত লাখ লাখ মানুহ আত্মবলিদান দিছিলে সেই স্বাধীনতা উৎসৱ পালন কৰিবলৈ, এই মহোৎসৱক মই এটা আদৰণি পদক্ষেপে জনাইছোঁ। মই সেইটো লাইনত ল'ব খোজা নাই, কিন্তু যিটো মূল উদ্দেশ্য আছিলে সেই উদ্দেশ্য কিন্তু সফল হোৱা নাই। আৰু বিশেষকৈ বিজেপি চৰকাৰৰ দিনত আমাৰ দেশখনক আৰু দৰিদ্ৰ কৰিছে বা কঙাল কৰিছে, দেশখনক বিক্ৰী কৰি আছে, এইটোৱে দুৰ্ভাগ্যজনক কথা।